আজি তিনটা ৰং বিৰংগী কেক বনালো। এটোটো আপোনালোকক বনোৱা দেখুৱাইছো আৰু বাকি দুটা দেখুৱা নহল। এটাত মই অলপ ফুড কালাৰ কম দিছো, এটোত অলপ বেছিকে দিছো। হেল্ল ফ্ৰেন্ডস, আজি মই একেবাৰে সহজ পদ্ধতিত এটা কেক বনাব লৈছো, যিটো প্ৰসেছত বনালে কোনো বেয়া হোৱাৰ চান্স নাথাকে। সেয়ে মই আজি আপোনালোকৰ লগত এই ভিডিঅটো শ্বেয়াৰ কৰিলো। কেকটো বনাবৰ বাবে মই কি ইনগ্ৰেডিয়েন্টছ ব্যৱহাৰ কৰিছো এবাৰ চাওকচোন। মই সমান জোখৰ তিনিটা কাপ লৈছো। এটা কাপতে চেনি দিছো, এটা কাপতে ৰিফাইন দিছো আৰু এক কাপ মই ময়দা লৈছো আৰু তিনিটা ডিম লৈছো। মই লৈছো বেকিং পাউডাৰ, ইয়াত অলপ লং ইলাচি গুড়ি আৰু এটা কালাৰ ফুড কালাৰ। প্ৰথমে মই মিক্সাৰ এটা বাটি লৈছো। এই বাটিটোত মই চেনিখিনি পিছি লম। পিছি লোৱা চেনিখিনি মই এটা বলত ঢালি দিছো। এতিয়া মই পুনৰ ডিম তিনিটা ভাঙি লম আৰু মিক্সাৰতে পিছি লম। আপোনালোকে বলতো পিছিব পাৰিব, কিন্তু যেটো কাম মিক্সাৰ দিলে সহজতে হৈ যায়, সেয়ে মই মিক্সাৰ ব্যৱহাৰ কৰিছো। ডিম তিনিটা মই ভাঙি কাপত যোগ কৰি লৈছো। চাওকচোন, মোৰ ডিমখিনিও প্ৰায় সমান হৈছে। যিমানখিনি মই ময়দা লৈছো সিমানখিনি ডিম লৈছো আৰু সিমানেই ৰিফাইন লৈছো। মই ডিমখিনি এতিয়া মিক্সাৰৰ বাটিটোত দি দিছো। এইখিনি মই পিছি লম। মই ডিমখিনি ভালদৰে মিহি কৰি ললো। মিক্সাৰত পিছি ললো। এতিয়া এইখিনি মই চেনিখিনিৰ লগত মিহলাই দিম। এতিয়া মই ৰিফাইন একাপো দি দিলো। এতিয়া মিশ্ৰণখিনি মই ভালদৰে মিহি কৰি লওঁ। এতিয়া মই মিশ্ৰণখিনি ভালদৰে মিহলাই লওঁ। এতিয়া মই অকণমান লং ইলাচি গুড়ি দি দিছো আৰু মই তিনটা ডিমৰ বাবে এচামুচ বেকিং পাউডাৰ দিছো আৰু অকণমান দিছো। মই মোৰ এটা জোখতে দিওঁ। মই দুটা ডিমত এচামুচ বেকিং পাউডাৰ দিওঁ। এতিয়া তিনটা ডিম হোৱাৰ বাবে মই এচামুচ দি অলপ দিছো। কিছুমানে কয় বেকিং পাউডাৰ বোলে মাজত দিলে ভাল নহয়, শেষত দিব লাগে, কিন্তু মই একো পাৰ্থক্য নাপাওঁ। মই মাজত দিয়ে বনাওঁ, কেকটো বহুত ধুনীয়া হয়। এইখিনি ভালদৰে মিহি হোৱাত মই এতিয়া একাপ ময়দা দি দিম। সমান জোখৰ ময়দা একাপো দি দিছো ইয়াতে। এতিয়া মই আকৌ ভালদৰে মিহলাই ল'ম। এইখিনি সমান জোখত সামগ্ৰীসমূহ দিলে একো বেয়া হোৱাৰ চান্স নাথাকে আৰু। আপোনালোকে এবাৰ বনাই চাবচোন। এতিয়া চচটোত মই অকণমান ৰিফাইন সানি ল'ম, যাতে কেকটো লাগি নধৰে। আৰু মই ইয়াত কাগজো কোনো ব্যৱহাৰ নাই কৰা। মই ভালদৰে ৰিফাইনখিনি হাতেৰে মোহাৰি সানি দিছোঁ। এতিয়া মই এচামুচ ময়দা ইয়াত ছটিয়াই দিছোঁ, যাতে সকলোতে লাগি ধৰে। এতিয়া কেকটো এনেদৰে মোহাৰি দিব। যিখিনি এক্সট্ৰা হৈ গ'ল মই সেইখিনি পেলাই দিওঁ। এতিয়া মিশ্ৰণখিনি মই ইয়াত দি দিম। আৰু অকণমান মই ৰাখিছোঁ। মই ইয়াত কালাৰ ব্যৱহাৰ কৰিম। আপোনালোকে কালাৰ ব্যৱহাৰ নকৰিবও পাৰিব। মই এনেই অলপ ভাল লাগিবৰ কাৰণে অলপ কালাৰ দিছোঁ। বাকী থকা মিশ্ৰণখিনিত মই অকণমান ফুড কালাৰ দি দিলোঁ। এতিয়া এইখিনি ভালদৰে মিহলাই লওঁ। মিশ্ৰণখিনি মোৰ কালাৰ দিয়া হৈ গ'ল। এতিয়া এইখিনি মিশ্ৰণত মই কাটাখিনি দি দিম। এতিয়া অলপ মই ইয়াত ভিতৰিয়ে দিছোঁ, যাতে
অলপ দি দিম। আজি মই কেকটো এয়া গেছত বনাব লৈছোঁ। যেটো আমাৰ অভেনত বনালে কেতিয়াবা লাইন যোৱাৰ চান্স থাকে, কিন্তু গেছত বনালে কোনো অসুবিধা নহয়। সেয়েহে মই আজি গেছত বনাই দেখাইছোঁ। এয়া গেছত মই এখন কেৰাহী পাতি লৈছোঁ। এতিয়া মই গেছৰ ফ্লেমটো অন কৰি দিছোঁ। এতিয়া মই গেছটো 5 মিনিটৰ কাৰণে এয়া কেৰাহীখন মই প্ৰিহিট কৰি ল'ম। তাত মই অলপ নিমখ দি দিছোঁ। এয়া 5 মিনিটমান হৈ গ'ল, মোৰ নিমখখিনি গৰম হৈ গ'ল। এতিয়া মই এয়া ফেটি লোৱা কেকখিনি দি দিম। এতিয়া মই এয়া ষ্টিমাৰডালৰ ওপৰতে এয়াখিনি দি দিছোঁ। এতিয়া ইয়াত এখন মই ঢাকন টাইটকৈ দি দিম। আৰু গেছৰ চিমটো আৰু গেছটো এয়া মই চিমত দি দিছোঁ 15 মিনিটৰ কাৰণে। এয়া 15 মিনিট হৈ গ'ল, মোৰ কেকটো প্ৰায় হৈয়ে গ'ল। এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি এইটো ঠাণ্ডা হোৱালৈকে থৈ দিওঁ। ঠাণ্ডা হোৱাত মোৰ কেকটো এয়া ছাইডৰ পৰা এৰাই গৈছে। এতিয়া মই এইটো এখন প্লেটত উলিয়াই দেখুৱাই আছোঁ। এয়া মোৰ কেকটো ইমান ধুনীয়া হৈছে, বহুত ছফ্ট হৈছে। এয়া আজি 3টা ৰং বিৰংগী কেক বনালোঁ। এইটোতো আপোনালোকক বনোৱা দেখুৱাইছোঁ, আৰু বাকী দুটা দেখুওৱা নহ'ল। এটাত মই অলপ ফুড কালাৰ কম দিছোঁ, এইটোত অলপ বেছিকৈ দিছোঁ।